আমাৰ ঘৰলৈ আনিছে আমাৰ মন বুজিবলৈ মইতো তোমাৰ মন তোমাক ফাৰ্ষ্ট দেখোতেই বুজিলো মই তোমাক বহুত ভাল পাওঁ জানা কিমান ফানি কথা কৈ থকা লৰাটো কেতিয়া পৰা ইমান সিরিয়াস হল থ্যাংক ইউ মোক ভাল পোৱাৰ বাবে পাহি তুমি আজি লৈকে লৰা ভাল পোৱা নাই ন তুমি এবাৰ কি কথা হুদিছা হাইৰে মই তোমাক ভাল পাওঁ কৈছো তুমি মোক থ্যাংক ইউ কৈছা তোমাৰ মোৰ ৰিং সেরিমনি হৈ গল তুমি কি মোক ভাল নোপোৱা মোৰ মনত তোমাৰ প্ৰতি কিবা ফিলিংছ থকা হ'লে মইতো শ্বেয়াৰ কৰিলোঁ হয় ন ধৈৰ্য ধৰা সময় বহুত আছে সিজনে সিজনক ভাল পাবলৈ এতিয়া মই মোৰ কেৰিয়াৰ ফ'কাছ কৰিছোঁ তুমিও কৰা ৰাণী মোৰ কেৰিয়াৰ হৈ গ'ল তোমাক পালোঁ মোৰ সকলো ছেট হৈ গ'ল তুমি যে আৰু ব'লা ঘৰত যাওঁ আৰু অলপ সময় ৰোৱা না ইমান ডিষ্টেঞ্চ আছে আমাৰ মাজত ভয় কৰিছা কিয় মানে মানে তুমি মোতকৈ ইমান আঁতৰত আছা আকৌ ভয় কৰিব নালাগে নহয় মোৰ লগত ইয়াত অকলে থাকিলেও গুঞ্জন ৰাণী তুমি মোক গুঞ্জন বুলি মাতিলে বহুত ভাল লাগে মাতিবা দেই বিয়াৰ পিছতো মোক গুঞ্জন বুলিয়ে মাতিবা দেই অ তুমি সেকে ভাবিছা বিয়াৰ পিছত মই তোমাক দেখা কোন এদৰে মাতিম এবোৰ মোৰ ডিসনেৰিত নাই দে কিন্তু মোৰ ডিসনেৰিত আছে মই তোমাক কলিজা বুলি মাতিম মই যাও ৰাণী আই লাভ ইউ ৰাণী আই লাভ ইউ গৰি মাই কথাটো একেবাৰে বেয়া কৰিলে গৌৰীমায়ে দেউতাক ক'বই নালাগিছিল যে দেৱ আৰু ৰাধাৰ সংসাৰৰ মাজত খেলি মেলি চলি আছে আৰে সিহঁতৰ মাজত বুজাবুজি আছে আণ্ডাৰষ্টেণ্ডিং আছে ইয়াতকৈ আৰু কি লাগে এহ গৌৰীমায়ে যে কি কৰিম বুলি ভাবে নহয় এতিয়াও সেই সৰু চঞ্চল ছোৱালীজনীৰ দৰেই হৈ আছে কোন সময়ত মুখৰ পৰা কি উলিয়াই দিয়ে তাই নিজেই ধৰিব নোৱাৰে হ'বলা দেউতাই ইমান চিন্তাত আছে সিদিনা অপাৰেচনটো কৰি গৈছে এতিয়া ইমান চিন্তা দেউতাৰ বাবে ভাল নহয় মই দেৱৰ লগত কথাটো পাতিব লাগিব দেৱক জনাব লাগিব যে সেই সকলোবোৰ কথা ককায়ে গম পাইছে তাহাঁতৰ সংসাৰৰ ভিতৰৰ কথা এতিয়া সংসাৰৰ ভিতৰতে আৱদ্ধ হৈ থকা নাই ঘৰখনৰ সকলোৱে গম পাইছে আৰু দেৱকে কেইদিন লক্ষ্য কৰিছোঁ বহুত টেনশ্যনত আছে কি হৈছে তাৰ সি বিয়া পাতি অনাৰ পৰা ৰাধাৰ লগত হাঁহিৰে এদিনো থকা নাই তাৰ মুখত মই এটা হাঁহি দেখা নাইকিয়া ৰাধাৰ ওচৰত থাকোঁতে সি সি তাৰ সেই ভালপোৱা গৰাকীক পাহৰিব নোৱাৰিব নেকি সিমান ইমান গভীৰ ভালপোৱা আছিল নে এমহীয়া ভালপোৱাক ইমান গভীৰ হ'ব পাৰেনে বাইদেউ আপুনি ৰূপত কি কৰি আছে সি অঁ গৰীমা নাই অ কিবা এটা চিন্তা কৰি আছিলোঁ এফালে দেউতা কিবা চিন্তা কৰি আছে আনফালে আপুনি সিমান চিন্তা কৰি কিয় আছে বাৰু দেউতাৰ চিন্তাৰ কাৰণ তুমি অ গৰীমা কিয় তুমি কথাবোৰ কৈ দিলা বাৰু দেৱ আৰু ৰাধাৰ সংসাৰৰ কথাকে চাগে চিন্তা কৰি আছে প্লিজ দেউতাৰ চিন্তাৰ কাৰণ মই আপুনিহে দেউতাৰ চিন্তাৰ কাৰণ দেউতাই মোক দায়িত্ব দিছে যে মই ৰাধা আৰু দেৱৰাজৰ সংসাৰখন ঠিক কৰিব লাগে মই দেৱক বুজাব লাগে আপোনাৰ কথা কৈছে মোৰ বোলে বিশ্বাস ভাঙিলে ডাঙৰ বোৱাৰীয়ে সেইবাবে মই ডাঙৰ বোৱাৰীক এই দায়িত্ব নিদিওঁ সিহ দেউতাই মোৰ কথা তেনেকৈ কৈছে অঁ বাইদেউ দেউতাই আপোনাক বৰ বিশ্বাস কৰিছিল আৰু ইমান এটা ডাঙৰ কথা আপুনি দেউতাৰ পৰা লুকুৱাই ৰাখিলে দেউতাই সেই কথাটোতে অন্তৰে অন্তৰে বৰ দুখ পাইছে মই সেইদিনা সঁচাবোৰকৈ ভালহে কৰিলোঁ দিয়ক কথাবোৰ যদি লুকুৱাই বহুত দিনলৈকে থ'লোহেঁতেন দেউতাইতো আৰু কষ্ট পালে হয় কথাবোৰ ভালেই হ'ল নে বেয়া হ'ল মই সেইটো নাজানো গৰিমা দেউতাই তোমাক এটা দায়িত্ব দিছে সেই দায়িত্বটো ভালদৰে পালন কৰিবা তেতিয়া সদায় দেউতাৰ বিশ্বাসী হৈ থাকিবা ময়ো সদায় ভাবোঁ কেনেকৈ দেউতা আৰু তোমাৰ মাজত সকলো ঠিক কৰি দিওঁ মই এইটো নিবিচাৰোঁ যে দেউতাই কেৱল মোকে সকলো বিশ্বাসৰ কথা কওক তোমাকো কোৱাটো বিচাৰোঁ এতিয়া তুমি দেউতাই দিয়া দায়িত্বটো ভালদৰে পালন কৰা তুমি দেৱক বুজোৱা সিহঁতৰ সংসাৰখন ঠিক কৰি দিয়া যিটো মই কৰিব নোৱাৰোঁ সেইটো তুমি কৰি দিয়া আগৰীমা এগৰাকী মাক হৈ নিজৰ সন্তানৰ দুখ কেনেকৈ সহ্য কৰোঁ আৰু এইখন ঘৰলৈ ৰাণী আহিছে নাজানো বায়েকে ভনীয়েকক সংসাৰৰ কথাবোৰ কৈছে নে নাই কোৱা কিন্তু তুমি তুমি নিজেই এই কথাবোৰ ৰাণীক জানিবলৈ নিদিবা তাই যদি বায়েকৰ পৰা জানিছে তেন্তে বেলেগ কথা তুমি নক'বা হ'ব বাইদেউ মই নকওঁ কিন্তু ৰাধায়োতো এতিয়ালৈকে নাজানে যে দেৱৰাজে বেলেগ এগৰাকী ছোৱালীক ভাল পাই আছিল সেইবাবে ৰাধাক পত্নী হিচাপে গ্ৰহণ কৰিব পৰা নাই ৰাধাইতো ভাবি আছে বিয়াখন সোনকাল হোৱাৰ বাবে এনেকুৱা হৈছে হ'ব কৰিমা সেই কথাটো যে ৰাধা ৰাণী কোনেও নাজানে সিহঁত এজনীও কাণত নপৰে যাতে ৰাখিবা অ' কৰিমা ঠিক আছে বাৰু মই ৰাধা আৰু ৰাণীক জানিবলৈ নিদিওঁ যে দেৱৰাজে আগতে এজনী ছোৱালীক ভাল পাইছিল আৰু তাইক বিয়া পাতিব বিচাৰিছিল ৰাধাক নহয় মই আহিছোঁ দিয়ক দেৱ আহিলে তুমি তাইক অকলশৰে ক'ৰবাত লৈ কথাখিনি পাতিবা হ'ব বাইদেউ চিন্তা কিয় কৰিছে মই আছোঁ নহয় সকলো ঠিক কৰি দিম দেউতাই মোক জীৱনত প্ৰথমবাৰৰ বাবে এটা দায়িত্ব দিছে এনেইতো মই দায়িত্ব ল'ব নোৱাৰোঁ বুলি ভাবে এই দায়িত্বটো মই বোলে নিষ্ঠা সহকাৰে পালন কৰিব লাগে বাইদেউৱে কৈছে কিন্তু জীৱনৰ ইমানবোৰ বয়স গুচি গ'ল বোৱাৰীৰ পৰা এতিয়া শাহু শহুৰ হ'ল মোক এটা দায়িত্ব দি নাপালে এতিয়া স্বাৰ্থ আহিল ডাঙৰ নাতিনীয়েকৰ বাবে স্বাৰ্থ আহিল বাইদেউৰ পিতেকৰ বাবে সেইকাৰণে মোক ইমান এটা দায়িত্ব দিছে মই এই দায়িত্বটো পালন কৰিম হয় কিন্তু এই দায়িত্বটো এনেকৈয়ে পালন কৰিম বাইদেউ যাতে আপোনাৰ পুতেকৰ সত্যবোৰ আপোনাৰ বোৱাৰীয়েকে জানক মোকতো দায়িত্বটো নিষ্ঠা সহকাৰে পালন কৰিবলৈ কৈছে সংসাৰৰ ইটোৰ কথা সিটোৱে নাজানিলে এখন সংসাৰ সুন্দৰ হ'ব কেনেকৈ আৰু সিহঁতৰ সংসাৰখন সুন্দৰ কৰিবলৈ মোক দায়িত্ব দিছে গতিকে ৰাধাক মই স্পষ্টকৈ নক'লেও কিবা নহয় কিবা প্ৰকাৰে তাই কাণত পেলাব লাগিব যে দেৱৰাজে এজনী ছোৱালীক ভাল পাইছিল তাইক বিয়া পাতিব বিচাৰিছিল ৰাধাক বিয়া পাতিবলৈ মান্তি হোৱা নাছিল বাইদেউ আপোনাৰ ওপৰত বিশ্বাস নাইকিয়া হ'ল বুলি আপুনি বিশ্বাস ভাঙিলে বুলি কোৱা নাছিল দেউতাই কিন্তু আপোনাৰ মনত সেই ভাৱধাৰাটো মই আনি দিবই লাগিব যে আপুনি দেউতাৰ বিশ্বাস ভাঙিছে তাৰ বাবে আপোনাক দেউতাই বেয়া পাইছে নহলেনো আপোনাৰ সেমেকি থকা মুখখন ক'ৰ পৰা দেখিম এনেই দেউতাৰ ওচৰত যি গহীন গপচ মুখ যাতে কাকো পাত্টাইয়ে নিদিব এতিয়া সময় মোৰ বাইদেউ এতিয়া সময় মোৰ মই মোৰ সময়খিনিৰ ভালকৈ ব্যৱহাৰ কৰিম প্ৰকৃত ব্যৱহাৰ মই মোৰ লগত হোৱা প্ৰতিটো অন্যায়ৰ হিচাপ ল'ম মই ল'ম ৰাধা ইমান সময়ৰ পৰা তোমাক বিচাৰি আছো ক'ত আছিলা তুমি অঁ খুৰী মই ৰাণীৰ ওচৰত আছিলোঁ ৰাণীৰ ওচৰত আৰে মই ভাবিছোঁ ৰাণী বেংকৰ পৰা আহিছে অলপ ৰেষ্ট লওক সেইবাবে তাইৰ ৰুমত তোমাক বিচৰাও নাই আৰু তাইক মই ডিষ্টাৰ্বো কৰা নাই তাইকতো অকণমান জিৰণি দিব পাৰা তুমি ঘৰখনত এনেই আছা তাইতো বেংকত মাথা মাৰি মাৰি কাম কৰি আহিছে হ'ব বাৰু দিয়া তোমালোকৰ বাইভনীৰ মাজত মই নোসোমাওঁ দে বাঢ়িলা নেকি খুৰী ৰাণীৰ ওচৰত মই থাকিলে তাই হেনো ৰিলেক্স ফিল কৰে তাই মোৰ ওচৰতে জিৰণি ল'ব বিচাৰে সেইবাবে গৈছিলোঁ আৰু আমাৰ মাজত তেনেকুৱাই হয় হাজাৰ দুখ কষ্ট থাকিলেও ইজনী সিজনীৰ লগত থাকিলেহে ৰিলেক্স ফিল কৰোঁ দেৱ নাই অহা দেৱ নাই অহা সি আজিকালি বৰ দেৰি কৰিবলৈ লৈছে বাৰু একো নাই দিয়া সি আহিলে মোক খবৰ দিবা কিবা কথা আছিল নেকি খুৰী আৰে মই মোৰ ভতিজা তোৰ খবৰ ৰাখিব নোৱাৰোঁ নেকি তুমি একেবাৰে এনেকৈ অধিকাৰ দেখুৱাইছা যেন দেৱৰ ওপৰত আমাৰ একো অধিকাৰেই নাই খুৰী সেনেকৈ কিয় কৈছে মোতকৈ বেছি আপোনালোকৰ অধিকাৰ আছে আৰে মই ধেমালি কৰিছিলোঁ আজিকালি দেখিছোঁ বোৱাৰীবোৰৰ লগত ধেমালিও কৰিব নাপায় চিৰিয়াছ হৈ যায় নিজৰ যদি প্ৰমাণ নহয় ৰাধা মই কি ধেমালিও কৰিব নাপায় খুৰী চৰি মোৰ কিবা কথাই যদি আপোনাৰ মনত আঘাত দিলে মই আঘাত দিব বিচৰা নাছিলোঁ মই কথাৰ কথাটোহে কৈছিলোঁ হ'ব হ'ব ৰাধা ৰাণীয়ে শুনিলে ভাবিব মই তাইৰ বায়েকক কিবা কষ্ট দিছোঁ বা দুখ দিছোঁ কথা শুনাইছোঁ পিছত আকৌ গুঞ্জনৰ লগতে বিয়া কেঞ্চেল কৰি দিব মোৰ গুঞ্জন কানি কাটি বলীয়া হ'ব এয়া হ'বলৈ মই দিব নোৱাৰোঁ খুৰী সেনেকুৱা একো নহয় এই বিয়া কেতিয়াও কেঞ্চেল নহয় এই বিয়াখন বৰ হেঁপাহৰ মোৰ ৰাণীৰ বিয়াত মই বহুত এনজয় কৰিম কৰিব লাগিবতোন এফালৰ পৰা ভণ্টি আনফালৰ পৰা যা এনজয় নকৰিলে হ'বনে হয় খুৰী এটা সম্পৰ্ক বাৰু জন্মৰ পৰাই পাইছোঁ আন এটা সম্পৰ্ক মই ৰাণীৰ লগত নতুনকৈ এটা সম্পৰ্কৰ বান্ধোনত বান্ধ খাম ৰাধা জন্মৰ পৰা যিটো সম্পৰ্কৰ বান্ধোনত বান্ধ খাইছা সেইটো সম্পৰ্কতকৈ এইটো সম্পৰ্কৰ বান্ধোনত অলপ জটিলতা আহিব পাৰে গতিকে জটিলতাবোৰ আঁতৰ কৰি দুয়োজনী সুখে থাকিবলৈ মিলি জুলি থাকিবলৈ চেষ্টা কৰিবা নিশ্চয় খুৰী বে বাঢ়িলে জনাবা হ'ব খুৰী আপোনাক কেনেকৈ বুজাওঁ মই ৰাণী মোৰ বাবে কি আৰু মই ৰাণীৰ বাবে কি

নাৰীৰ মন সদায় প্ৰফুল্লিত হৈ থাকিব লাগে ঘৰখনৰ বাবে ভাল ঘৰখনৰ লখিমী বোৱাৰীকেই গোমা হৈ থাকে ইমান ত্যাৰ লৈছা সকলো সময়ৰে যতন লৈছা মোৰনো সুস্থ নহবনে ডাঙৰ বোৱাৰী তুমি আৰু গৰিমা তিনিওজনীয়ে মোক কিমান সহায় কৰিছা লগতে ডাক্তৰী চিকিৎসাৰ বাবে দে ভাষেই মোৰ কিয় সোনকালে সুস্থ নহব ঠিক আছে ককা এইখিনিটো আমাৰ দায়িত্ব আমি আমাৰ দায়িত্বখিনি পালন কৰিছো ঠিক আছে মই যাওঁ গৰিমাৰ কথা দিব কবলৈ নাপাহৰিবা হ'ব ককা ৰাণী তুমি হ'ব তুমি দুখ পালা নেকি ক'ৰবাত তোমাৰ কি প্ৰয়োজন এনেকৈ কিয় কৈছা ৰাণী তুমি পৰিব লৈছা মই তোমাক নবচাম নেকি বৰ একেবাৰে মোক বচাবলৈ আহিছে নিজেই বিপদত পেলাই এতিয়া বচোৱাৰ এক্টিং কৰিব নালাগে দেৱ শাৰী বুজিবলৈ চেষ্টা কৰা। তুমি পিছলি পৰিছা মই ধৰি লৈছো। মই কি জানো তুমি যে ইয়ালৈ আহিবা আৰু মই তোমাক এনেদৰে ধৰিব লগা হব, বচাব লগা হব। ময়ো নাজানো যে তুমি ইয়ালৈ আহিছা। তুমি ইয়াত আছা বুলি জনা হলে মই কেতিয়াও নাহো। কিয়? সেইখন মোৰ ঘৰ, এইখন ঘৰত মই থাকো বুলি জনাৰ পিছতো যেন তুমি তাৰ পিছত কি? তাৰ পিছত কি কোৱা? সৰি। সৰি কব নালাগে দেৱ। মই উপ চাচি এইখন ঘৰলৈ অহা নাই। মই এইখন ঘৰলৈ মিতিৰ ফুৰিবলৈ অহা নাই। মই এইখন ঘৰলৈ কাৰোবাৰ নিমন্ত্ৰণ ৰক্ষা কৰিহে আহিছো। তোমাৰ খুৰী নিমন্ত্ৰণ ৰক্ষা কৰি এইখন ঘৰলৈ আহিছো মই। তুমি চাকৰ ব্যৱহাৰ কৰাৰ দৰে মোৰ লগত ব্যৱহাৰ কৰিব নোৱাৰা। তুমি ভুল বুজিছা অ'। কিয় এনেকৈ ভাবা বাৰু মোৰ বিষয়ে? তুমি মোক এনেকুৱা বুলি ভাবা? হ'ব ভাবো। তোমাক মই যি বুলি ভাবিব নালাগে সেই বুলিয়ে ভাবিবলৈ বাধ্য কাৰণ সেই বুলি ভাবিবলৈ তুমি মোক বাধ্য কৰাইছা দেৱ তোমাক মই ফাটিয়াই দিয়া সেইবোৰ কথাৰ কোনো গুৰুত্ব নাই তোমাৰ লাইফত আছে আছে ৰাণী তোমাৰ প্ৰতিটো কথাই মোৰ লাইফত ইম্পৰ্টেঞ্চ আগৰ দৰেই আছে এতিয়াও আগতে যিদৰে তোমাৰ ইম্পৰ্টেঞ্চ মোৰ লাইফত আছিল এতিয়াও আছে কোৱা কোৱা ৰাণী তুমি কি ক'ব বিচাৰিছা কোৱা নাই মই একো ক'ব বিচৰা নাই প্লিজ ৰাণী

ৰাণী তই ইমান লাজ কৰিব নালাগে একো নহয় পৰা দেখিছো আৰু দৌৰি পাওঁতে মোৰ অবিহনেও মোৰ ভণ্টি প্ৰতেক্ট কৰিবলৈ মোৰ হাজবেণ্ড আছে আৰু মই এইটো কথাত সুখী হৈছো যে মোৰ দেৱে মোৰ ভণ্টিৰ কেয়াৰ লৈছে ৰাধা তই ৰ মই আহিছো খাই লাজেই কৰি গল জানানে দে কিদৰে গুছি গৈছে ৰাজা তাই মানে পৰিব লৈছিল আরে তুমি মোক হেইবো বিষয়ে কব না লাগে মই জানো ও হুনা তোমা খুৰিয়া মাটিছিল খুৰিয়ে বুলে তোমাৰ লগত কিবা কথা আছে ঠিক আছে মই হিসু তুমি আহা ৰাধা ইয়াত অকলে কি কৰিবা উম বলা